হেলদি ওটছ কুকিজ বনাবলৈ মই 2.5 কাপ মান ওটছ ৰোষ্ট কৰি লৈছোঁ, চপড আলমণ্ডছ লৈ লৈছোঁ, 4-5টা বেনানাছ লৈ লৈছোঁ আৰু 2 চামুচ মান ৰেজিনছ কিচমিচ লৈ লৈছোঁ মানে, আৰু 1 চামুচ মোৰ লাগিব দাৰচিনি পাউডাৰ, আৰু লৈ লৈছোঁ ফ্লেক্স চিডছখিনি, আৰু মই লৈ লৈছোঁ মিক্সড চিডছ। তো ইয়াতে পাম্পকিন চিডছ, চিয়া চিডছ, ফ্লেক্স চিডছ চব আছে, একেলগে মিক্সড আছে। আৰু মোৰ লাগিব কোকোনাট অইল 2 to 3 স্পুনছ লাগি যাব। তো মই প্ৰথমতে এটা বউলত 5-6টামান মই বেনানা বাকলিটো গুচাই ল'ম মই ভালদৰে। হেলদি ওটছ কুকিজটো বহুতে ফাইদামন্দ আমাৰ হেল্থৰ কাৰণে। মেইনলি আমাৰ ফাইবাৰ আছে এই ওটছ কুকিজটোত, তো আৰু আছে এণ্টিঅক্সিডেণ্ট। তো ফাইবাৰে আমাৰ যিটো ডাইজেশ্যন চিষ্টেম সেইটো ভাল কৰি ৰাখে, ঠিকে ৰাখে। আৰু এণ্টিঅক্সিডেণ্টে জানে আমাৰ স্কিনৰ কাৰণে বহুতেই উপকাৰী। স্কিনৰ অল টাইপ ডিজিজ যেনেকুৱা ডাৰ্ক চাৰ্কল, তাৰপিছত এজিনিং, এইবিলাক মানে ৰিমুভ কৰে। আৰু কি কৰে, আমাৰ কেঞ্চাৰৰ কাৰণেও বহুত ভাল, যিটো মানে এণ্টিঅক্সিডেণ্ট সেইটো। আৰু ডিজিজ যেনেকুৱা হাৰ্ট ডিজিজৰ কাৰণেও বহুত ফাইদামন্দ আছে। তো সেইকাৰণে আমাৰ এইটো বহুতেই হেল্ডি এণ্ড টেষ্টি ওটছ কুকিজ হয়। আৰু আমি চাওক, ইয়াতে আমি কোনো চুগাৰ তেনেকুৱা ইউজ কৰা নাই, যিহেতু আমি ইয়াতে সোৱাদটো মিঠা হ'বৰ কাৰণে আমি ৰেজিনছ লৈ লৈছোঁ। তো ৰেজিনছ মিনছ কিচমিচে আমাৰ মিঠা সোৱাদটো দিয়ে। তো এক্সট্ৰা আপোনাৰ চেনিও এড কৰিব নালাগে, যাৰ কাৰণে এইটো বহুতেই হেল্ডি হয়। আৰু আমাৰ ইয়াতেতো বেনানাছ আছেই, সেইটোও মিঠা হয়, চুইটছ হয়। তো সেইবাবে আমি একো চেনি মিক্স কৰা নাই। আৰু দাৰচেনিটো আমাৰ বহুত ফাইদামন্দ। তো যিসকলৰ PCOD আছে, মহিলাসকলৰ বিশেষকৈ, তো তেওঁলোকৰ কাৰণে কিন্তু দাৰচেনিটো বহুতেই উপকাৰী। আৰু এইটোৰ বহুতো উপকাৰ আছে। তো মেইনলি মই সেইটোৱে কৈছোঁ, মহিলাসকলৰ যিটো PCOD পিৰিয়ডছ প্ৰব্লেম হয়, সেইটো আমাৰ এই হেল্ডি ফুডছত এড কৰি দিছোঁ, যাৰ বাবে এইটো বহুত হেল্ডি হয়। আৰু আপোনালোকে ইয়াতে আৰু এটা বস্তু এড কৰিব পাৰে, সেইটো হ'ল আলমণ্ড পাউডাৰ, যিটো আপোনালোকে ৰোষ্ট কৰি অলপমান মিক্সিত গ্ৰাইণ্ড কৰি আপোনালোকে ইউজ কৰিব পাৰে এই ওটছ কুকিজ বনাবলৈ। তো মই সেইটো পৰিৱৰ্তে মই জাষ্ট চপড কৰি লৈছোঁ মই আলমণ্ডছবিলাক ৰোষ্ট কৰি, আৰু সেইটো মই টেষ্টৰ কাৰণে দিছোঁ। আৰু তো আলমণ্ডছ বহুত হেল্ডিও হয় আমাৰ ফুডছত। ডেইলি ডায়েটত আমাৰ আলমণ্ডছটো থাকিবই লাগে, ডেইলি আমি খাব লাগে 3 বা 4টা আলমণ্ডছ এনেও। তো মই ইয়াতে চপড কৰি লৈছোঁ। আৰু বেনানাছবিলাক মেছ কৰি লওঁতে একদম ছফ্ট হৈ গৈছে। তো যিমানলৈকে ছফ্ট হৈ নাযায় আপোনালোকে মেছ কৰি থাকিব, মিক্স কৰি থাকিব, ধুনীয়াকৈ পিটিকিয়ে থাকিব, হাতেদিও কৰিব পাৰে আপোনালোকে। তো মই এইটো দি কৰিছোঁ। তো মোৰ হৈয়ে গৈছে। তো এতিয়া মই ৰোষ্টেড ওটছখিনি ইয়াতে মিক্স কৰি দিম। বাকী যিমানবোৰ ইনগ্ৰিডিয়েণ্টছ আছে আপোনালোকে ইচ্ছা কৰিলে আৰু হেল্ডি চিডছ বা কিবা তেনেকুৱা মিক্স কৰিব পাৰে। তো মই এনেকৈ বনাইছোঁ। তো প্ৰথমতে মই ওটছখিনি দি দিলোঁ, তাৰপিছত দাৰচিনি এচামুচ ৰাখিছিলোঁ মই বউলত, তো এচামুচ দি দিলোঁ। এতিয়া মই দি দিম আকৌ কিচমিচবিলাক, এইখিনি ভালকৈ দি দিলোঁ গোটেইখিনি। আৰু এই দাৰচিনিৰ পাউডাৰ এটা চেণ্টো হ'ব, তো স্মেলটো ভাল লাগিব খাওঁতেও। আৰু মই কিচমিচ 2 চামুচ ৰাখিছিলোঁ, এইখিনি মই দি দিলোঁ, যিটোৱে সোৱাদটো আৰু বেছি ভাল কৰিব, মিঠা কৰিব। আৰু এতিয়া মই চপড আলমণ্ডছবিলাক দি দিম। আৰু আপোনালোকে আলমণ্ডছৰ টুকুৰাবোৰ যিমান সৰু পাৰে কৰিব, আৰু মই এইখিনি কৰিছোঁ। আৰু এতিয়া মই মিক্স চিডছখিনি দি দিম, য'ত পাম্পকিন চিডছ, চিয়া চিডছ, ফ্লেক্স চিডছ গোটেইখিনি আছে। তো এইবিলাক ৰোষ্টেড হয়, আপোনালোকে এনেও খাব পাৰে কেতিয়াবা। তো মই ডাইৰেক্ট কিনি আনিছোঁ ৰোষ্টেড, আৰু আপোনালোকে নিজেও ঘৰত আনি ৰৌখিনি ৰোষ্ট কৰি ল'ব পাৰে। মই ৰোষ্টেডে লৈ আহিছোঁ, তো ডাইৰেক্ট মই ইয়াতে এড কৰি দিছোঁ। তো মই 2-3 চামুচমান দি দিলোঁ।
ভাল লাগিব খোৱাত। আৰু এতিয়া মই ফ্লেক্স চিডছ কিনি দি দিছোঁ। অনলি ফ্লেক্স চিডছ আছিলে পেকেটটো, আৰু ৰোষ্টেড হয়, এইটো ৰোষ্টেড এণ্ড চল্টেড হয়। তো মই এইটো এড কৰি দিছোঁ 2 চামুচমান। মোৰ চামুচটো অলপমান সৰু, তো সেইকাৰণে মই অলপ বেছিকৈ দেখুৱাইছোঁ দিয়াটো, বেছিকৈ দিছোঁ একচুৱেলি। আৰু এতিয়া মই দি দিম 2ৰ পৰা 3 চামুচমান কক'নাট অইল। তো মই শালিমাৰ কক'নাট অইলটো ইউজ কৰিছোঁ, যিটো চাব হেল্ডি ফুডছ বনাওঁতে ইউজ কৰা হয়। তো প্ৰি হিটৰ কাৰণে মই অটিজিখন অন কৰি দিলোঁ 20 মিনিটছৰ কাৰণে, আৰু 180 ডিগ্ৰী চেলচিয়াছত। ইয়াৰ পিছত মই কৰি ল'ম এতিয়া ট্ৰেটো অইলিং। তো ইয়াতে মই 2 চামুচ কক'নাট অইল দি এইখনত স্প্ৰেড কৰি দিছোঁ। তো ইয়াতে কুকিজবিলাক ভাল হ'ব কৰিব। তো এতিয়া মই মিক্সটো চব কৰি দিছোঁ, ইনগ্ৰিডিয়েণ্টছবোৰ চব এড কৰি দিছোঁ। এতিয়া মই ভালকৈ ইয়াত মিক্স কৰি ল'ম। তো এটা গোল লাৰু নিচিনা নোহোৱালৈকে মই ভালকৈ মিক্স কৰি থাকিম। তো এনেকৈ মিক্স কৰি থাকিম ভালকৈ, ছফ্ট নোহোৱালৈকে। এটা লাৰু নিচিনা হ'ব লাগিব। তাৰপিছত আমি গম পাম যে এতিয়া আমি ট্ৰেত বিস্কুটৰ নিচিনা আমি দিব পাৰোঁ। তো এই অ'টছ যিটো কুকিজ হয়, আপোনালোকে এইটো ব্ৰেকফাষ্ট বা লাঞ্চ টাইমত অফিচত বা কলেজত যদি আপুনি পঢ়ে, তো কলেজত লৈ যাব পাৰে টিফিন হিচাপে। আৰু অফিচত যদি যায় তেনেহ'লে লাঞ্চ টাইমতো আপোনালোকে ব্ৰেক টাইমত ইউজ কৰিব পাৰে, মানে খাব পাৰে। বহুতে হেল্ডি আৰু বহুত টাইমলৈ ভোক নলগাকৈ থাকিব, পেটটো ভৰা থাকিব। আৰু যিহেতু ফাইবাৰ, সেইবাবে পেটটো বহু সময়লৈ ভৰা থাকিব। তো মোৰ এতিয়া লাৰু নিচিনা হৈ গৈছে যিহেতু মিক্সটো। তো এতিয়া মই ট্ৰেত ধুনীয়াকৈ বহাই দিছোঁ, বিস্কুটৰ নিচিনা শ্বেপ এটা দি। আপোনালোকে যিকোনো শ্বেপ দিব পাৰে, মই জাষ্ট বিস্কুটৰ শ্বেপটোৱে দিছোঁ। তো এনেকৈ মোৰ যিকেইটা হয় সেইকেইটা মই ইয়াত ট্ৰেত ধুনীয়াকৈ দি দিম সজাই, আৰু য'ত অইল আছে তাতে দিম ভালকৈ। তো মোৰ ইয়াতে 8-9টামান হৈয়ে যাব চাগে, এনেকুৱা লাগিছে। আৰু মোৰ লাঞ্চ টাইমৰ কাৰণে বহুতে ভাল, মানে টিফিন টাইমৰ কাৰণে মোৰ বহুতে ভাল হ'ল। তো এতিয়া হৈ গ'ল। মই অটিজিত সোমাই দিলোঁ এইটো 180 ডিগ্ৰী চেলচিয়াছত দিয়াই আছিলে মই। তো আফটাৰ 20 মিনিটছ মোৰ কুকিজ ৰেডি। চাওক ধুনীয়াকৈ বেক হৈ গৈছে একদম কুকিজ। তো খাই বহুতে টেষ্টি লাগে। তো আপোনালোকেও ট্ৰাই কৰক এনেকুৱা কুকিজ, হেল্ডি কুকিজ ব্ৰেকফাষ্ট আৰু লাঞ্চৰ কাৰণে। আৰু এয়াৰ টাইট কণ্টেইনাৰত ৰাখিলে, যিকোনো কণ্টেইনাৰত মানে এয়াৰ টাইট হ'ব লাগিব, সেইটো ৰাখিলে বেছি ক্ৰাঞ্চি হৈ থাকিব বেছি দিনলৈ। আৰু আপোনালোকে এইটো এসপ্তাহ ধৰি আৰামছে খাব পাৰে যদি ভালকৈ ৰাখিছে, আৰু বহুত ভাল হয়। তো মই কণ্টেইনাৰত, কাছৰ এটা কণ্টেইনাৰত ৰাখি দিছোঁ, আৰু এটা টিফিন কাৰীটো ৰাখি দিছোঁ। তো ইয়াৰ পৰা মই ডেইলি দুটাকৈ লাঞ্চ টাইমৰ কাৰণে লৈ যাম মই স্কুললৈ। তো থেংক ইউ ফৰ ৱাচিং।